Hello friends, আজি মই এটা ৰেচিপি দিব বিচাৰিছো সৰিয়হৰ লগত মাছ। এতিয়া মই বস্তুখিনি জুগাৰ কৰি লৈছো। প্ৰথমে লৈছো মই মাছ ফ্রাই কৰা তেল আছিল অলপ, তাতে মই দি লৈছো আদা, নহৰু, পিয়াজ এটা আৰু বিলাহী এটা দি পেলাই মই পেষ্ট বনাই লৈছো। এতিয়া মই যিখিনি বিলাহী হতি মই পেষ্ট বনাই থৈছিলো এখিনি দি দিছো। এতিয়া মই সৰিয়হ পিচি থোৱা আছিলে সৰিয়হখিনি দি দিছো। এতিয়া মই নিমখ এক চামুচ আৰু হালধি এক চামুচ দিছোঁ মই। এতিয়া মই অলপ ভাজি লোৱাৰ পিছত পানী দি দিছোঁ এক গিলাচ। এতিয়া মই মাছখিনি দি দিম উতলাৰ পিছত আৰু অলপ সময় মাছখিনি দিয়াৰ পিছত উতলিবলৈ দিম। এতিয়া মাছখিনি উতলাৰ পিছত মই তেল এক চামুচমান দি দিছোঁ, বেছি দিয়া নাই মই, তেতিয়া টেষ্টটো উঠে সৰিয়হৰ। এতিয়া মোৰ হৈ গৈছে। এতিয়া মই এটা বাটিত মই লৈ লৈছোঁ। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব।